মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ অন্তৰ্গত ভূগোলৰ চতুৰ্থটি অধ্যায় অসমৰ ভূগোল পাঠটি আৰম্ভ কৰিবলৈ লৈছোঁ। ইয়াৰে প্ৰথম ভিডিঅ'টিত আমি অসমৰ চমু পৰিচয়টি দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ। অসম আমাৰ জন্মভূমি। অসমৰ বিষয়ে থুলমূলকৈ তোমালোকে সকলোৱে জানা। অসম আমাৰ ভাৰতৰ এখন অংগৰাজ্য, অন্যতম উল্লেখযোগ্য ৰাজ্য বুলি আমি ক'ব পাৰোঁ আৰু ইয়াৰ অৱস্থিতিটো হৈছে উত্তৰ পূব ভাৰতত। উত্তৰ পূব ভাৰতৰ অন্য 7খন ৰাজ্য আৰু 2খন বিদেশী ৰাষ্ট্ৰৰে আমাৰ অসমখনক আগুৰি আছে। আমি আমাৰ বৈচিত্ৰ্যময় অসমৰ চাৰিসীমাটো জনা উচিত। এই ৰাজ্যৰ উত্তৰে আছে অৰুণাচল প্ৰদেশ আৰু বিদেশী ৰাষ্ট্ৰ ভূটান, দক্ষিণে মিজোৰাম আৰু মেঘালয়, পূবে অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰ, আৰু পশ্চিমে আছে পশ্চিমবংগ, ত্ৰিপুৰা আৰু বাংলাদেশ। আৰু আমি এই কথাটোও জানো যে অসমখন পশ্চিম ফালে প্ৰায় 50 কিলোমিটাৰ বহল এটা ভূখণ্ডৰ দ্বাৰা পশ্চিমবংগৰ সৈতে সংলগ্ন হৈ ভাৰতৰ মূল ভূখণ্ডৰ লগত লগ লাগি আছে। অৰ্থাৎ ভাৰতৰ লগতে সমগ্ৰ উত্তৰ পূব অঞ্চলটো অসমৰ ভূখণ্ডৰ দ্বাৰাই লগ লাগিছে। সেইকাৰণতে অসমক উত্তৰ পূব ভাৰতৰ দুৱাৰমুখ বুলিও কোৱা হয়। আমি অসমৰ বৈচিত্ৰ্যময় প্ৰকৃতিৰ কথা জানো। অসমখন মূলতঃ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰে গঠিত। ইয়াৰ জনগাঁথনিটো অতি বিচিত্ৰ। আমি আমাৰ পৰৱৰ্তী ভিডিঅ'বিলাকত পৰ্যায়ক্ৰমে অসমৰ জনসংখ্যা আৰু বসতি, জনগোষ্ঠী আৰু ভাষিক বৈচিত্ৰ্য, পৰিবহণ ব্যৱস্থা, অসমৰ সম্পদ প্ৰকাৰ আৰু বৈশিষ্ট্য, প্ৰাকৃতিক সম্পদৰ সংকট, অসমৰ অৰ্থনীতি আৰু ই যে মূলতঃ কৃষিভিত্তিক আৰু ইয়াত উদ্যোগ কেনেকুৱা আছে সেই সম্পৰ্কে, তাৰোপৰি অৰ্থনৈতিক উন্নয়নৰ সমস্যা আৰু সম্ভাৱনাবোৰৰ বিষয়ে আলোচনা কৰি যাম আৰু লগতে পাঠভিত্তিক গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহো আলোচনা কৰিম। ধন্যবাদ।